আর এই মুহূর্তত আপডেট লৈ আহিছোঁ উত্তৰ আৰব সাগৰত যিখন ভেছেল যিখন বাণিজ্যিক কাৰ্গো জাহাজ হাইজেক কৰাৰ এটেম্প্ট কৰা হৈছিলে যি হাইজেক কৰা হৈছিলে সোমালিয়াৰ সমীপত সেই গোটেই জাহাজৰ সেই গোটেই অভিযান চলাই আচলতে তাত থকা একৈশগৰাকী ক্ৰু আৰু একৈশগৰাকী ক্ৰুৰ ভিতৰত আছে পোন্ধৰগৰাকী ভাৰতীয় নাগৰিক এই পোন্ধৰগৰাকী ভাৰতীয় নাগৰিক ক্ৰু লগতে আন কেইগৰাকীকো সুকলমে উদ্ধাৰ কৰিছে ভাৰতীয় নৌসেনা বাহিনীয়ে ক'বলৈ গ'লে ইণ্টাৰনেশ্যনেল ৱাটাৰ্ছত ভাৰতীয় নৌসেনা বাহিনীৰ এক বৃহৎ সফলতা ভাৰতীয় নৌসেনা বাহিনীৰ এলিট কমাণ্ডো নেভেল কমাণ্ডো ফৰ্চৰ বা নেভেল কমাণ্ডো ইউনিটে অহৰহ আচলতে নজৰ ৰাখি আছিলে যি মুহূৰ্ততে খবৰটো পোহৰলৈ আহিছিলে যে তাত হাইজেক হৈছে কিয়নো হাইজেকৰ যি এলাৰ্ট সেয়া পঠোৱা হৈছিলে হাইজেকৰ যেতিয়া এখন জাহাজ হাইজেক কৰা হয় তেনেকুৱা ধৰণে যি হাইজেকৰ কথাখিনি সেয়া প্ৰেৰণ কৰা হৈছিলে ইউ কে এম টি অ' লৈকে ইউ কে এম টি অ' যি হৈছে ইউ কে মেৰিটাইম ট্ৰাফিক অৰ্গেনাইজেশ্যন আৰু ইউ কে মেৰিটাইম ট্ৰাফিক অৰ্গেনাইজেশ্যনে কৈছিলে যে লাইবেৰিয়াৰ ধ্বজাবাহী সেইখন যি কাৰ্গো জাহাজ সেই কাৰ্গো জাহাজখনৰ যিখনৰ নাম হৈছে লীলা নফ্লক সেই জাহাজখন বাহৰেইন অভিমুখী আছিলে আৰৱ সাগৰত আছিলে ছোমালিয়াৰ সমীপত এইখন হাইজেক কৰা হৈছিলে জাহাজখনত আৰু সেই অভিযান চলাই ভাৰতীয় নৌসেনা বাহিনীয়ে আই এন এছ চেন্নাই সেইখন যুদ্ধ জাহাজৰ পৰা অভিযান চলাই ইতিমধ্যে সুকলমে সকলোকে উদ্ধাৰ কৰিছে চেনিটাইজেশ্যন হৈছে অৰ্থাৎ সেই গোটেই যুদ্ধ জাহাজখনক তাত ক্ষমা কৰিব সেইখন কাৰ্গো ভেছেলখনত তাত ক'ৰবাত হাইজেকাৰ আছে নেকি কমাণ্ডো নামিল কমাণ্ডই গোটেই তাত অহৰহ তেওঁলোকে তন্ন তন্নকৈ তেওঁলোকে পৰীক্ষা নিৰীক্ষা কৰি তেওঁলোকে অৱশেষত নিশ্চিত হৈছে যে তাত কোনো হাইজেকাৰ নাই তাত কোনো জলদস্যু নাই ছোমালিয়াৰ সমীপত এয়া জলদস্যুৰ এই সমস্যাটো বা জলদস্যুৱে এই ধৰণে বাণিজ্যিক জাহাজ লক্ষ্য কৰি লোৱা বিষয়টো আচলতে নতুন কথা নহয় ছোমালিয়া পাইৰেট বুলি ক'লে এটা বিভিন্ন সময়ত তেনেকুৱা বিভিন্ন কথা আছে বা তেনেকুৱা বিভিন্ন ধৰণৰ জাহাজৰ ওপৰত হাইজেকিঙৰ ঘটনা ঘটিছে আৰু এই গোটেই খবৰটোৰ মাজতে আপোনালোকক এই মুহূৰ্তত আমি জনাবলৈ বিচাৰিছোঁ যে পোন্ধৰগৰাকী যি ভাৰতীয় ক্ৰু তেওঁলোক এই মুহূৰ্তত সুকলমে আছে তেওঁলোকক ইভেকুৱেট কৰা হৈছে তেওঁলোকক উদ্ধাৰ কৰা হৈছে যি মুহূৰ্ততে হাইজেকৰ এলাৰ্ট গৈছিলে ইউ কে এম টি অ'লৈকে ইউ কে মেৰিটাইম ট্ৰাফিক অৰ্গেনাইজেশ্যনলৈকে যি এলাৰ্ট দিয়া হৈছিলে বা ইউ কে এম টি অ'ই যি এলাৰ্ট দিছিলে যে এখন জাহাজ এখন হাইজেক কৰা হৈছে সেই জাহাজখন লাইবেৰিয়াৰ এখন আফ্ৰিকাৰ এখন দেশ আৰু সেই লাইবেৰিয়াৰ কাৰ্গো শ্বিপখনত তাত প্ৰায় ছয়ৰ পৰা পাঁচজনৰ পৰা ছজন হাইজেকাৰে নামি তাত এটা হাইজেকৰ এটেম্প্ট কৰিছিলে কিন্তু এই মুহূৰ্তত যিখিনি খবৰ আহিছে আমাৰ হাতলৈকে সেয়া আপোনালোকক অকণমান জনাবলৈ বিচাৰিম যিহেতু ভাৰতীয় নৌসেনা বাহিনীৰ এখন বিশেষ সফলতা 3:15 আই এন এছ চেন্নাই আমাৰ ভাৰতৰ যুদ্ধ জাহাজখন প্ৰেৰণ কৰা হৈছিলে আৰু অহৰহ এই ভাৰতৰ যুদ্ধ জাহাজখনৰ পৰা সেই যিখন কাৰ্গোশ্বিপ সেই কাৰ্গোশ্বিপখনৰ ওপৰত নজৰ ৰখা হৈছিলে বিশেষকৈ হাইজেকাৰসকলক তাত সতৰ্কবাণী দিয়া হৈছিলে আৰু যি ধৰণে এই গোটেই যেতিয়া এটা জলদস্যুৰ বিৰুদ্ধে যেতিয়া অভিযান এটা চলায় তেতিয়া তাত কিছু এয়াৰক্ৰাফ্ট থাকে সেই যুদ্ধ জাহাজৰ পৰা এয়াৰক্ৰাফ্টে কিছু মনিটৰ কৰি থাকে সেই ভেছেলখন বা সেই যুদ্ধ সেইখন যিখন কাৰ্গোশ্বিপ সেই কাৰ্গোশ্বিপখন অহৰহ মনিটৰ কৰি আছিলে লগতে আচলতে ৱাৰ্নিং সতৰ্ক কৰি দিয়া হৈছিলে সতৰ্কবাণী প্ৰেৰণ কৰা হৈছিলে হাইজেকাৰসকললৈকে আৰু এই মুহূৰ্তত আপোনালোকক যদি আমি তথ্য জনাওঁ যে এই যিখন বৃহৎ কাৰ্গোশ্বিপ এই কাৰ্গোশ্বিপখনত থকা 21গৰাকী ক্ৰু ইয়াৰ ভিতৰত 15গৰাকী ভাৰতীয় আছিলে তেওঁলোকক সম্পূৰ্ণ সুকলমে উদ্ধাৰ কৰা হৈছে যেতিয়াই সেই ঘটনাটো ঘটিছিলে হাইজেকৰ এটেম্প্ট হৈছিলে তেতিয়া তেওঁলোক এটা ছেফ হাউচলৈকে তেওঁলোক সোমাই আছিলে বা তেওঁলোকে এটা নিজকে ছেফ হাউচত সেই জাহাজখনৰ ভিতৰতে আবদ্ধ কৰি ৰাখিছিল পুনৰ কৈছোঁ এখন বাণিজ্যিক জাহাজ এখন যুদ্ধ জাহাজ আৰু লগতে কিছু কথা ইণ্ডিয়ান নেভি স্পক্সপাৰ্চন তেখেত কমাণ্ডাৰ বিবেক মাধৱাল তেখেতে জনাইছে যে ইতিমধ্যে মাৰ্কো কমাণ্ডোজ আমাৰ এটা ইলিট ফ'ৰ্চ এটা মাৰ্কোজৰ বিশেষ নাম আছে ইয়াৰ পূৰ্বেও তেনেকুৱা বহু জাহাজত হোৱা এটেম্প্ট বা পাইৰেটৰ আক্ৰমণ জলদস্যুৰ আক্ৰমণৰ ঘটনাৰ পৰা মাৰ্কোজে তেনেকুৱা বহু অভিযান চলাইছে সফল অভিযান বহু চলাইছে তেনেকুৱা বিভিন্ন ঠাই বিভিন্ন সময়ত আৰৱ সাগৰেই কওক বা আপুনি ভাৰতীয় বা ভাৰত মহাসাগৰৰ কথাই কওক তেনেকৈ মাৰ্কোজে বিভিন্ন ধৰণৰ অভিযান চলাইছে আৰু কেৱল নৌ পানীতেই নহয় বা জলপথতেই নহয় তেনেকুৱা বিভিন্ন সময়ত মাৰ্কোজ এটা এলিট কমাণ্ডো ইউনিট এটা তেওঁলোকে স্পেচিয়েল তেওঁলোকৰ ট্ৰেইনিং থাকে তেওঁলোকৰ স্পেচিয়েল তেওঁলোকৰ গোটেই প্ৰক্ৰিয়া তেওঁলোকে এটা এলিট ফ'ৰ্চ এটা আৰু তেওঁলোকে ইতিমধ্যে উদ্ধাৰ কৰিছে আটাইখিনিকে কিন্তু তাত কোনো পাইৰেট পোৱা হোৱা নাই কোনো জলদস্যু তাত নাই যিহেতু আমি কৈ আছোঁ যে ইণ্ডিয়ান নেভি স্পক্সপাৰ্চনগৰাকী বিবেক মাধৱাল তেখেতে কৈছে
যে মার্কো কমাণ্ডোজে সেই গোটেই জাহাজখনৰ চেনিটাইজেশ্যন কৰিছে, অৰ্থাৎ তাত তন্ন তন্নকৈ প্ৰতিটো দিশ চুক কোন তেওঁলোকে চালি জাৰি চাইছে, তাত কোনো হাইজেকাৰ তেওঁলোকে পোৱা নাই। সম্ভৱতঃ ধাৰণা কৰা হৈছে যে যিহেতু অহৰহ নেভিৰ এই মেৰিটাইম পেট্ৰলৰ নজৰ আছিলে বা মেৰিটাইম পেট্ৰল এয়াৰক্ৰাফ্ট যিয়ে সেই ভেচেলখনৰ ওপৰত সেই জাহাজখনৰ ওপৰত নজৰ দি আছিলে, চকু ৰাখি আছিলে যে তাত কিবা বেলেগ ধৰণৰ ঘটনা ঘটিব পাৰে নেকি, যিহেতু তাত হাইজেক বা তাত এটা জলদস্যুৰ আক্ৰমণ এটা হৈছে, হাইজেকিং এটা হৈছে। তেনে পৰিপ্ৰেক্ষিতত সম্ভৱ এই আমাৰ ভাৰতীয় নৌসেনা বাহিনীৰে কাঢ়া দৃষ্টিৰ পৰিপ্ৰেক্ষিতত বা এটা খুব কঠোৰ এটা সতৰ্কবাণীৰ পৰিপ্ৰেক্ষিতত এই যি হাইজেকাৰসকল আছিলে, এই হাইজেকাৰে সম্ভৱতঃ এই যি তেওঁলোকে এটা এটেম্প্ট এটা কৰিছিলে এই জাহাজখন হাইজেক কৰাৰ, সেই জাহাজখন হাইজেক কৰাৰ বাবে তেওঁলোকে, আমি অৱশ্যে ইয়াৰ আপোনালোকক ৰিপ্ৰেজেণ্টেশ্যনেল এখন ইমেজ দেখুৱাইছোঁ, ইয়াৰ ৰিপ্ৰেজেণ্টেশ্যনেল এখন ইমেজ, সেই জাহাজখনক তেওঁলোকে উদ্ধাৰ কৰিবলৈ, তেওঁলোকে হয়তো হাইজেকাৰসকল তাৰ পৰা পলাই সাৰিবলৈ বা পলাই গৈছে, তাৰ পৰা তেওঁলোকে সেই তেওঁলোকৰ যি এটেম্প্ট সেই এটেম্প্ট বাদ দি তেওঁলোকে তাৰ পৰা আঁতৰি গৈছে। ছয়ৰ পৰা পাঁচজন নামিছিল আৰু সেই গোটেই ঘটনাটো জানুৱাৰীৰ চাৰি তাৰিখে অৰ্থাৎ বৃহস্পতিবাৰে সন্ধিয়াৰ ভাগত এই এটেম্প্ট হাইজেকিঙৰ এটেম্প্ট হৈছিলে। আৰু INS চেন্নাই আমাৰ ভাৰতীয় নৌসেনা বাহিনীৰ এই যুদ্ধ জাহাজখন MV লীলা নৰফকৰ সমীপতে আছিলে আৰু অহৰহ আচলতে এইখনৰ ওপৰত নজৰ ৰাখি আছিলে, খুব ছুইফ্ট এটা অভিযান চলাইছে আৰু খুব ছুইফ্ট ৰেছপঞ্চ আৰু ভাৰতীয় নৌসেনা বাহিনীৰ এই যি এক সফল অভিযান ইয়াৰ পিছতে বিশ্বত আচলতে বিশেষ ধৰণে চৰ্চা লাভ কৰিছে। আৰু আমি এই মুহূৰ্তত আপোনালোকক আন কেইটামান কথাও ক'ম যে লীলা নৰফকক যি ধৰণে তাত এটা হাইজেকিং এটেম্প্ট হৈছিলে, এটেম্প্ট বুলি এতিয়া কোৱা হৈছে, হয়তো আৰু লাহে লাহে সময় বাগৰাৰ লগে লগে আৰু কিছু কথা পোহৰলৈ আহিব, খুব কম সময়ৰ ভিতৰতে আটাইকেইগৰাকী ভাৰতীয়কে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে। আচলতে যি তাত থকা যিখন যুদ্ধ জাহাজ প্ৰায় 3:15 বজাৰ পৰা অহৰহ আজি সেই জাহাজখনৰ ওপৰত, সেই বাণিজ্যিক জাহাজখনৰ ওপৰত নজৰ ৰাখি আছিলে আমাৰ INS চেন্নাইৰ ফালৰ পৰা। আৰু যি কমাণ্ডো নামিছিলে, মেৰাইন কমাণ্ডোজ যি নামিছিলে, সেই কমাণ্ডোসকলে বা সেই বিশেষ কমাণ্ডোসকলে, বিশেষ জোৱানসকলে তেওঁলোকে খুব তৎপৰতাৰে খুব তেওঁলোকে কাম কৰিছিলে। অৱশ্যে ইয়াৰ লগতে যি বিশেষ মেৰিটাইম পেট্ৰল এয়াৰক্ৰাফ্ট আছে সেয়া ব্যৱহাৰ কৰা হৈছিলে নজৰ ৰাখিবলৈ, বা বিশেষ প্ৰিডেটাৰ MQ-NB ড্ৰোনছ ব্যৱহাৰ কৰা হৈছিলে, এই ধৰণে নজৰ ৰখা হৈছিলে। আৰু এই গোটেই ঘটনাটো পোহৰলৈ আহিছিলে যেতিয়া আৰম্ভণিতে কৈছোঁ যে UK মেৰিটাইম ট্ৰেড অপাৰেশ্যনছ UK MTO পৰ্টেলে তেওঁলোকে এটা সতৰ্কবাণী দিছিলে যে এটা হাইজেকিং এটেম্প্ট এটা হৈছে। আৰু ইয়াৰ পিছতে স্বাভাৱিকতে এতিয়া বাকীখিনি কথা কি হৈছিলে কি নহৈছিলে এই ধৰণৰ গোটেই কথাখিনি সম্পূৰ্ণৰূপে এতিয়া পোহৰলৈ আহিব। বিভিন্ন ঠাইত বিশেষকৈ কৰ্তৃপক্ষৰ ফালৰ পৰা প্ৰশংসাৰে উপচাই দিয়া হৈছে ভাৰতীয় নৌসেনা বাহিনীক, আৰু প্ৰশংসনীয় পদক্ষেপ এটা খুব কম সময়ৰ ভিতৰতে আটাইগৰাকীকে ক্ৰু মেম্বাৰকে সুকলমে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে। জাহাজখন বাহৰেইন অভিমুখী আছিলে, ছোমালিয়াৰ সমীপত এই জাহাজখন হাইজেকিঙৰ এটেম্প্ট কৰা হৈছিলে। তেনেকুৱা পূৰ্বতেও বহু জলদস্যুৰ আক্ৰমণৰ তেনেকুৱা ঘটনা বা হাইজেকিঙৰ ঘটনা ঘটিছে। আৰু এই মুহূৰ্তত ক'বলৈ গ'লে গোটেই বিশ্বৰ চৰ্চা হৈ থকা এই বিশেষ লাইবেৰিয়াৰ এইখন বাণিজ্যিক জাহাজ, কাৰ্গো শ্বিপ এখনক সম্পূৰ্ণ এই হাইজেকিঙৰ এটেম্প্টৰ পৰা, হাইজেকাৰসমূহৰ পৰা উদ্ধাৰ কৰিছে ভাৰতীয় নৌসেনা বাহিনীয়ে। নমস্কাৰ।